मुख्यमंत्री सर्बानंद सोनोवाले कोविड की नजाने ने कोविडक नामाने मुख्यमंत्री सर्बानंद सोनोवाले कोविड प्रोटोकॉल नुबुझे ने मुख्यमंत्री बुलिये कोविड प्रोटोकॉल नामाने कोविड पॉजिटिवर संस्पर्शले अहार पिछतो नीति अनुसरी सर्बानंद सोनोवाले होम आइसोलेशन पालन क्यो नकरे नीति अमान्य करी कोविड बिलुवार अपराधत मुख्यमंत्री विरुद्धे एतिया कोनोबाय व्यवस्था ग्रहण करिबने एखेत धुबुरीर आरक्षी अधीक्षक आनंद मिश्र रेपिड एंटीजेन टेस्टर पिछत जोवा बुधबारे एखेतर देहत चिनाक्त होइसे कोविड पॉजिटिव दुदिन पूर्वे आनंद मिश्र प्रत्यक्ष संस्पर्शलै आहिसिल मुख्यमंत्री सर्बानंद सोनोवाल हय विगत सोमवारे मुख्यमंत्री सर्बानंद सोनोवाल गैछिल धुबुरीलै संगी आसिल मंत्री प्रमिलारणी ब्रह्म और सांसद तपन कुमार गगै सर्बानंद सोनोवाले सेइदिना उद्बोधन करिछिल मैत्री आँचनिर अधीनत धुबुरी आरक्षी नवनिर्मित भवन मन करक এই উদ্বোধনী শিলালৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱালে বিধায়ক অশোক কুমাৰ সিংহি বিধায়ক নজৰুল হক অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিং আৰু ধুবুৰী জিলাৰ আৰক্ষী অধীক্ষক আনন্দ বিশ্বৰ উপস্থিতিত ধুবুৰী আৰক্ষী থানাৰ নৱনিৰ্মিত ভৱন উদ্বোধন কৰে একেদিনাই আনন্দ বিশ্বৰ উপস্থিতিত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে উদ্বোধন কৰে গোলকগঞ্জ আৰক্ষী থানাৰ ভৱন এতিয়া মন কৰক ধুবুৰী আৰক্ষী চকীৰ উদ্বোধনৰ এই দৃশ্য হয় আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই গামোচা পিন্ধাই সম্ভাষণ জনাইছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক গামোচা পিন্ধোৱা এই আনন্দ মিশ্ৰৰ দেহত এদিনৰ পিছতে অৰ্থাৎ যোৱা বুধবাৰে চিনাক্ত হ'ল কৰোনা ভাইৰাছ আনন্দ মিশ্ৰৰ দেহত কৰোনাৰ উপস্থিতি চিনাক্ত হোৱাৰ পিছতে স্বাস্থ্য বিভাগৰ ফালৰ পৰা তাৎক্ষণিকভাৱে অৱগত কৰা হৈছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক সেই অনুসৰি ডিঙিত গামোচা পিন্ধাই দিয়া ব্যক্তিজন কৰোনা আক্ৰান্ত হোৱাৰ পিছত কোভিড প্ৰটকল অনুসৰি সৰ্বানন্দ সোণোৱালে পালন কৰিব লাগিছিল আইছলেচন কিন্তু মুখ্যমন্ত্ৰী হৈও সেই নীতি পালন নকৰিলে সৰ্বানন্দ সোণোৱাল বৰঞ্চ সেইদিনাই উদ্বোধন কৰিলে গৈ দুধনৈ আৰক্ষী থানাৰ নৱনিৰ্মিত ভৱন রাজ্যর আটাইতকৈ সন্মানীয় স্থানৰ ব্যক্তি হৈও সম্পূৰ্ণ দায়িত্ব জ্ঞানহীনতাৰ পৰিচয় দি সৰ্বানন্দ সোণোৱালে এইবাৰ ঢাপলি মেলিলে ডিব্ৰুগড়লৈ সদ্যপ্ৰয়াত বিশিষ্ট শিক্ষাবিদ ডক্টৰ অমৰেশ দত্তৰ বাসগৃহত উপস্থিত হৈ পৰিয়ালৰ বৃদ্ধ সদস্যক স্পৰ্শ কৰিলে এনেকৈ এয়া আজিৰ ছবি মহাপুৰুষ শংকৰদেৱৰ তিৰুভাৱ তিথি উপলক্ষে ডিব্ৰুগড়ৰ আউনীআটী শাখা সত্ৰত উপস্থিত হ'ল সৰ্বানন্দ সোণোৱাল দুদিন আগত এগৰাকী কৰোনা আক্ৰান্তৰ সংস্পৰ্শলৈ অহা সৰ্বানন্দ সোণোৱালে বয়োজ্যেষ্ঠ ব্যক্তিৰ লগত আপোললে এনেকৈ এয়াই হৈছে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সামাজিক দায়বদ্ধতাৰ প্ৰকৃত স্বৰূপ কোভিড আক্ৰান্তৰ সংস্পৰ্শলৈ অহা প্ৰতিজন ব্যক্তিকে আইছলেচনৰ নিৰ্দেশনা জাৰি কৰিছে ICMR আৰু অন্যান্য স্বাস্থ্য বিশেষজ্ঞসকলে অসমৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো আইছলেচন নমনা এনে ব্যক্তিক জামিনবিহীন গোচৰত অভিযুক্ত কৰাৰ হুংকাৰ প্ৰদান কৰিছে তেনেস্থলত মুখ্যমন্ত্ৰী হৈও সৰ্বানন্দ সোণোৱালে কিয় পালন কৰা নাই আইছলেচন সৰ্বানন্দ সোণোৱালে কোভিড কি নাজানে নে মুখ্যমন্ত্ৰীৰ বাবেই কোভিড প্ৰটকল নামানে নে সৰ্বানন্দ সোণোৱালৰ কোভিড প্ৰটকল কেৱল সাধাৰণ জনতাৰ বাবে কোভিড প্ৰটকল অমান্য কৰি কৰোনা সংক্ৰমণৰ বৃদ্ধিত অৰিহণা যোগোৱাৰ অপৰাধত সৰ্বানন্দ সোণোৱালক এতিয়া শাস্তি বিহিব কোনে অথবা হিমন্ত বিশ্ব শৰ্মায়ো জামিনবিহীন গোচৰ ৰুজু কৰিব পাৰিবনে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে